সকলকে নমস্কার দিছো তোমালোকর বহুতৰে কমেন্টত এটা কোৱেশ্চন আহি থাকে যে ম্যাথস কেনেকৈ পঢ়িব লাগে আৰু মোৰ বহুত ভিডিও আছে জীৱনত মই বিজ্ঞান কেনেকৈ পঢ়িব লাগে কৈ থাকো কিন্তু আজি ম্যাথসৰ কথা কিছু কম আৰু মোৰ লগত এজন ছাত্ৰক লৈ আছো থাম্বনেইল চাই সকলোৱে গম পাইছে চিৰঞ্জীৱ লকৰ তেওঁ ম্যাথসত মেট্ৰিকত পাইছে 98 হাই ছেকেণ্ডেৰীটো পাইছে 98 মেট্ৰিকত বহুতেই নম্বৰ পায় ম্যাথসত কিন্তু হাই ছেকেণ্ডেৰীত যে নম্বৰ পোৱাটো এইচ এছত ম্যাথসত নম্বৰ পোৱাটো ধেমালি কথা নহয় গতিকে মই সেইবাবে আজি চিৰঞ্জীৱক লৈ আছো চিৰঞ্জীৱৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম আৰু মেথছ কেনেকৈ পঢ়িব লাগে বা মেথছটো সহজ নে টান সেই বিষয়ে কিছু কথা চিৰঞ্জীৱৰ পৰা কিছু জানিম চিৰঞ্জীৱ অ'কে চিৰঞ্জীৱক প্ৰথম কুৱেশ্যন দিম একদম সৰুকৈ বনাম ভিডিঅ'টো গতিকে মন দি শুনিবা সকলোৱে যে চিৰঞ্জীৱৰ পঢ়া আৰম্ভ ক'ত কেনেকৈ পঢ়িছিল সেইখিনি অলপ জনাই দিব মই ক্লাছ অংকুৰৰ পৰা প্ৰথমলৈ আমাৰ জয়ন্তীপুৰতে আমাৰ গাঁও জয়ন্তীপুৰ মানে তাত পঢ়িছিলোঁ তাৰপিছত দ্বিতীয়ৰ পৰা এই স্কুলো আমাৰ স্কুলতে পঢ়িছিলোঁ শংকৰদেৱে বৰ্তমান তাতে আছোঁ মই ইয়াৰ লগত এনে ফুৰিব আহিছোঁ ক্লাছ টেনলৈ ইয়াতে পঢ়িছিলোঁ দ্বিতীয়ৰ পৰা আৰু হায়াৰ ছেকেণ্ডেৰী পিছত মই পাঠশালা গ'লো পঢ়িব পাঠশালাত পঢ়িলোঁ হায়াৰ ছেকেণ্ডেৰী দুই বছৰ তাৰপিছত এতিয়া বি এছ চি মেথছ পঢ়ি আছোঁ আৰ্য বিদ্যাপীঠ গুৱাহাটীত নাম শুনিছে চাগে ঠিক আছে চিৰঞ্জীৱৰ পঢ়াখিনি গম পালে এতিয়া মেইন কুৱেশ্যনলৈ আহোঁ যে মেথছ কেনেকৈ পঢ়িব লাগে এটা কথা কৈ ল'ব বিচাৰিম যে মই মেথছৰ বহুত ছাত্ৰ ছাত্ৰীক লগ পাইছোঁ কিন্তু চিৰঞ্জীৱক যিটো মেথছ কৰাৰ প্ৰতিভা সেইটো সঁচাই বহুত ভাল আৰু মই মোৰ নিজৰ চকুৰে দেখাৰ ভিতৰত আৰু গতিকে সি লাজ কৰে অলপ কথা নাই বাৰু যে চিৰঞ্জীৱক সুধিম যে মেথছ আচলতে সহজ নে টান চিৰঞ্জীৱ মেথছ ছাবজেক্টটো সহজ নে টান আচলতে সেইটো কৈ দিয়াচোন মেথছ ছাবজেক্টটো বহুতেই সহজ বাকী ছাবজেক্টতকৈ তোমাক মই ক'লোঁ ফিজিক্স কেমেষ্ট্ৰি বায়'লজি যিমান ছাবজেক্ট আছে সকলোৰে ভিতৰত মেথছটো সহজ আৰু মেথছটো আয়ত্ত কৰিবলৈও বহুতেই সহজ এতিয়া মই কথাটো কওঁ চাপ'জ এতিয়া ফিজিক্স আৰু কেমেষ্ট্ৰিৰ কথাটো ক'লোঁ ফিজিক্স আৰু কেমেষ্ট্ৰি জ্ঞানৰ পৰিসৰ বহুত একেবাৰে তোমালোকে অলপ এটা বস্তু টপিক এটা পঢ়ি আছা ফিজিক্সৰ তোমাৰ সেই টপিকটোৰ কুৱেশ্যন বহুত আহিব পাৰে আৰু এটা দিলে বাকীবোৰ নোৱাৰিব পাৰে মানে যিবোৰ পঢ়ি আছে বৰ্তমান তেওঁলোকে বুজি পাব তয়োতো সেইটো কথা জানা কিন্তু মেথছৰ ক্ষেত্ৰত যে ডিফাৰেঞ্চ হ'ব যে কথা এটা সেইটো কৈছে তই এইচ এছতে পাইছা তই এইদিনাখনে লগে লগে কৰি দিলি না মানে মেথছৰ ক্ষেত্ৰত কথাটো কেনেকুৱা যে অলপ যদি মেথছৰ কনচেপ্টটো যদি ভাল তাৰ ওপৰত যি কুৱেশ্যন আছে চব কুৱেশ্যন কৰিব পাৰি মানে এইটো মেথছৰ এইটো তই নিজেও জানা হয়নে কনচেপ্টটো যদি সেইটো বস্তুটো আছে তোৰ তেতিয়া যিকোনো কুৱেশ্যন ফিজিক্স কেমেষ্ট্ৰিৰ ক্ষেত্ৰত কিন্তু সেইটো নহয় চাগে হয়নে গতিকে সেইসকল ছাত্ৰ ছাত্ৰীক কি কবা যিসকলে মেথছ ছাবজেক্টটো মানে দেখিলেই ভয় কৰে আচলতে মেথছ ইমান ডিফিকাল্টো নহয় তুমি কলাই তেওঁলোকে কেনেকৈ তাৰ বস্তু বুজিব যে কেনেকৈ মেথছটো সহজ ক্লাছ টেন লেভেলত কৈ দিয়াচোন কথাটো মোৰ মতে তোমালোকে ইউটিউবৰ মটিভেশ্যনেল স্পীকাৰৰ ভিডিঅ' চোৱাটো বেছি মই ছাপোৰ্ট কৰোঁ আপোনাৰ তথাপি কৈছে তাতে মই ক'ব পাৰোঁ মেথছটো মানে তোমালোকে কি কৰিবা প্ৰথমতে ভালকৈ বস্তুটো কুৱেশ্যনটো ডাইৰেক্ট কৰিবলৈ নাযাবা আগে কুৱেশ্যনটোত বস্তুটো কি সুধিছে আগে কুৱেশ্যনটো যিবিলাক গিভেন দিয়া আছে সেই গিভেনখিনি বহুত ইম্পৰ্টেণ্ট সেই গিভেনখিনি আগে চাবা আগে ডাইৰেক্ট কুৱেশ্যনটো কৰিবলৈ নাযাবা গিভেনখিনি ভালকৈ চোৱাৰ পিছত পাৰিবা পাৰ আৰু প্ৰেক্টিচো কৰিব লাগিব দিয়াচোন তোমালোকে কিতাপ বাহিৰা কিতাপৰ পৰা কিছুমান ক্লাছ টেনতে হ'লোঁ এডভান্সৰে হয় দীপক শৰ্মাৰ এখন এডভান্স বুক আছে সেইখনৰে প্ৰেক্টিচ কৰিবা মোৰো মেথছটো ভাল নাছিলোঁ মই ক্লাছ নাইনলৈ এতিয়াও ভাল নহয় বাৰু কিন্তু এতিয়ালৈকে আগ্ৰহ এতিয়ালৈকে আগ্ৰহ লাগিব তোমালোকৰ মোৰ নাইনলৈকে একদম আগ্ৰহ নাছিল পিছত নাইনত মই টিউচন ল'লোঁ মেথছত তাৰপিছত আগ্ৰহটো হ'ল কিন্তু ভাল নহয় দেই মই এতিয়াও ভাল নহয় ই কৈছে যে ভাল বুলি ভাল মই একেবাৰে নহয় দেই মই একেবাৰে ভাল নহ'লে নম্বৰে কৈছে নহয় ভাল নে বেয়া হাই ছেকেণ্ডাৰীত 98 পোৱা 90 প্লাছ পোৱাটো বহুত ডাঙৰ কথা মই ভাবোঁ আৰু মেথছত ফিজিক্স কেমেষ্ট্ৰিত বহুতেই পায় কিন্তু মেথছত লেটাৰে নাপায় আমাৰ পেপাৰ সহজ হ'লে কথা নাই পেপাৰ সহজ হ'লেতো সকলোৱে পালে হয় গতিকে চিৰঞ্জীৱে যে হাই ছেকেণ্ডাৰীত মেট্ৰিকততো ক'লে 98 পালে কেনেকৈ পাব লাগিব যে যিবোৰ বস্তু দিয়া আছে যিখিনি কুৱেশ্যনটো দিয়া আছে সেইটো ভালকৈ পঢ়িব লাগিব তাৰপিছত কোনটো সূত্ৰত পৰে বা কোনটো থিয়ৰীত গৈছে সেইখিনি কথা জানিব লাগিব তাৰপিছত যে হাই ছেকেণ্ডেৰীৰ কথালৈ ভাবোঁ যে হাই ছেকেণ্ডেৰীত মেথছন বহুতে কি কৰে যে ফোৰ্থ ছাবজেক্ট কৰি দিব খোজে ইমান টান পায় আচলতে হাই ছেকেণ্ডেৰী মেথছন টান নে হাই ছেকেণ্ডেৰী মেথছখন টান বুলি মই নকওঁ কিন্তু অলপ টানো কিন্তু মেট্ৰিকতকৈ বহুতেই টান হাই ছেকেণ্ডেৰী মেথছখন কাৰণ প্ৰেক্টিচ কৰিব লাগিব এতিয়া মেট্ৰিকৰ বস্তুবোৰ কি আছিল ডাইৰেক্ট কিতাপৰ পৰা কুৱেশ্যনবোৰ তুলি দিয়ে ডাইৰেক্ট একদম সহজ সহজ কুৱেশ্যনবোৰ আছিল হয়নে নহয় ডাইৰেক্ট এই যোগ কৰা বিয়োগ কৰা খালি তাত এক্স ৱাই আছিল সেয়ে মেট্ৰিকৰ বা হৰণ কৰা সেয়ে আছিল
খালি তাতে এক্স ওয়াই আছে কিন্তু হরিজন্টাল ম্যাথ সম্পূর্ণ বিপরীত হরিজন্টাল ম্যাথ পড়িব তাতে লজিক লাগিব আর বহুত প্র্যাকটিস করিব লাগিব এনে হরিজন্টাল ম্যাথ তো নোৱাৰে আর বহুতই তে কি করে ফিজিক্স কেমিস্ট্রি বায়ো নিট পড়িম কারণ এই ম্যাথ তো বাদ দিয়ে আর তো করিব না লাগে কারণ ম্যাথ তো যদি তুমি পড়া ম্যাথ তো যদি তোমার বহুত ট্রাপ আছে যেটা অঙ্কবোৰ করিব পারো তোমার ইন্টারেস্ট বইবা তুমি ফিজিক্স কেমিস্ট্রি অটোমেটিক্যালি পারি দেবা ম্যাথসে এইবোৰ সকলকে শিকবা সেইকাৰণে কয় ম্যাথ তো সায়েন্সৰ বাপ বুলি সেইকাৰণে কয় গতিকে বুঝিবার সকলে যে ক্লাস টেন লেভেলকে যিসকলে কি হয়েছে ম্যাথস টান তেওঁলোকে আসলে নিজকে হেৰি কৰিছে ঠগাই আছে কারণ ক্লাস টেনলৈকে ম্যাথস একদম সহজ তোমালোকে কিতাপখন মেলি চোৱাচোন আর ম্যাথসত নম্বর পোৱাটো আটাইতকৈ সহজ কারণ ম্যাথসত যদি এনসার মিলে প্রসেস শুদ্ধ হয়েছে স্টেপ মার্ক কাটা না যায় তোমার পাঁচ আছে পাঁচেই পাবা এতিয়া সমাজ বিজ্ঞানত পাঁচ থাকিলে তিনিও পাব পারা গতিকে ম্যাথসত নম্বর পোৱা সহজ আর চকু মেলি চোৱা এই আগৰ কারোবার কথা শুনি ম্যাথস টান কিবা টান এইবোৰ নকৰিবা আৰু মোৰ হিচাপত কিতাপখন পঢ়িব লাগে ন এনচিইআৰটি বুকখন বেছ এনচিইআৰটি বুকখন পঢ়িলে হৈ যাব তোমাৰ অ এনচিইআৰটি উদাহৰণবোৰ কোটেহিনে কৰি চাবাচোন উদাহৰণবোৰ ফাষ্ট কৰিব তাৰপিছত অনুশীলনীত আহিবা নোৱাৰাটোৱে নোটৰ হয় ল'বা আৰু নোৱাৰিলে উৰি যাবা বিশেষজ্ঞ আছে মেথছৰ ই বিশেষজ্ঞ মই বিশেষজ্ঞ নহয় বাৰু তাৰপিছত আজি তেনেহ'লে এইখিনিতে এৰিছোঁ সকলোকে আৰু হাই ছেকেণ্ডেৰী ক্ষেত্ৰত ক'লে প্ৰেক্টিছ ইজ দ্য বেষ্ট চিৰঞ্জীৱে ক'লে প্ৰেক্টিছ কৰিলেই সকলো কৰিব পাৰিবা সকলোৱে যে প্ৰেক্টিছ কৰিব লাগিব আৰু বেলেগ উপায় নাই হাই ছেকেণ্ডাৰীত ইণ্টিগ্ৰেশ্যন কথা কওঁ মই এটা কৈ দিয়াচোন আৰু তোমালোকে